উজ্জ্বল আৰু এইটো এটা কুইক টিউটৰিয়েল ভিডিঅ' 540 ওপৰত। আজি আমি শিকিম যে 540 কিক কেনেকৈ কৰিব লাগে। 540 কিক কৰিবলৈ দুটা কিকৰ খুবেই প্ৰয়োজন। ফাৰ্ষ্টটো হ'ল ৰাউণ্ড হাউচ কিক আৰু ছেকেণ্ডটো হ'ল টৰ্নেডো কিক। আৰু আমি এই দুটা কিক চিট ছেটআপৰ পৰা প্ৰেক্টিছ কৰিব লাগিব। দুটা বাৰে বাৰে প্ৰেক্টিছ কৰিব লাগিব যেতিয়ালৈকে আমাৰ এই দুটা কিক স্মুথ, ষ্ট্ৰং এণ্ড ইজি হৈ নাযায়। আমি এই দুটা প্ৰেক্টিছ কৰাৰ পিছত যেতিয়া আমাৰ এই দুটা কিকত কমফৰ্টেবল ফিল কৰোঁ, তাৰপিছত আমি সেই ছেম ছেটআপৰ পৰা চিট ছেটআপৰ পৰা আমি 540টো ল'ব লাগিব। 540টো ল'ব লাগিব মানে 540টো টৰ্নেডো কিকে, বাছ আমি 540টোত টৰ্নেডো কিকত যোনখন ভৰিৰে কিক কৰিম সেইখনেৰে আমি লেণ্ড কৰোঁ। চ' ছেইম কিক, চ' টৰ্নেডো কিকটো একদমেই ইজি কৰি ল'ব লাগিব। ফাৰ্ষ্ট আমি আমাৰ ৰাউণ্ড হাউচ কিকটো ইজি, স্মুথ আৰু টৰ্নেডো কিকটো ইজি কৰিবৰ বাবে আমাৰ ৰাউণ্ড হাউচ কিকটো আমি ষ্ট্ৰং কৰিব লাগিব। চ' ৰাউণ্ড হাউচ কিকটো ষ্ট্ৰং কৰাৰ বাবে আপোনালোকে যেতিয়া ৰাউণ্ড হাউচ কিকটো কৰে তেতিয়া আপোনাৰ ফ্ৰণ্টত মনতে এটা টাৰ্গেট কৰি ল'ব, এটা লক্ষ্য কৰি ল'ব। চ' সেই লক্ষ্যটোৰ পিনে চাইহে কিকটো কৰিব। তেতিয়াহে আমাৰ টৰ্নেডো কিকটোত আমাৰ হাইটটো ঠিকে থাকিব আৰু টৰ্নেডো কিকটোৰ হাইটটো ঠিকে থাকিলেহে আমি 540ত হাইটটো ল'ব পাৰিম। চ' কিকিং লেগেৰে লেণ্ড কৰিবৰ বাবে এই দুটা এক্সাৰচাইজে আপোনালোকক বহুত হেল্প কৰিব। চ' ফাৰ্ষ্ট এক্সাৰচাইজটো হ'ল যে আপোনালোকৰ ঘৰততো নিশ্চয় টেবুল বা চিৰি নিশ্চয় আছে। চ' আমি এইটো এক্সাৰচাইজ তাৰে হেল্প লৈ কৰিম। চ' ফাৰ্ষ্ট আপোনালোকে চিৰি বা টেবুলত এনেকৈ ধৰি ল'ব আৰু তাৰপিছত আমি ভৰি দুখন ক্ৰছ কৰা আমি এক্সাৰচাইজটো কৰিম। আৰু এই এক্সাৰচাইজটো মানে বহুত হেল্পফুল হ'ব আমাৰ হিপছৰ ষ্ট্ৰেংথ আনিব। তাৰপিছত আমাৰ টাইমিংটো প্ৰেক্টিছ হ'ব। 540ত যোনটো টাইমিং লাগে, আমি কিকিং লেগেৰে লেণ্ড কৰিব যোনটো টাইমিং লাগে, সেই টাইমিংটো আমাৰ একদম ভালদৰে প্ৰেক্টিছ হ'ব। চ' ফাৰ্ষ্ট এক্সাৰচাইজটো হ'ল, আৰু ছেকেণ্ড এক্সাৰচাইজটো হ'ল যে ফাৰ্ষ্ট আপোনালোকে যোনখন ভৰিৰে কিক নকৰে সেইখন আপোনালোকে ছুইং কৰিব, এনেদৰে ছুইং কৰিব আৰু তাৰে ওপৰেৰে কিকিং লেগখন ক্ৰছ কৰি সেইখনেৰে লেণ্ড কৰিব। চ' ফাৰ্ষ্ট ছুইং দেন লেণ্ড, চ' ফাৰ্ষ্ট ছুইং দেন টাৰ্ণ কৰিব, টুইষ্ট কৰিব। চ' ফাৰ্ষ্ট ছুইং দেন টুইষ্ট। এইটো এক্সাৰচাইজো বহুত হেল্পফুল আমাৰ হিপছৰ ষ্ট্ৰেংথ আনা আৰু টাইমিং প্ৰেক্টিছ হ'ব বহুত। চ' এটা মেইন কথা যে আপোনালোকে নাভাবিব যে 540 কিক কৰোঁতে মই এইখন ভৰি উঠালোঁ দেন এইখন ইয়াতে ৰাখিম, এইখনৰ ওপৰেৰে নেক্সট কিকিং লেগখনেৰে কিক কৰি লেণ্ড কৰিম। চ' তেনেকুৱা কৰিলে কিকটো বহুতে টান হৈ পৰিব আৰু বহুতে টান হৈ পৰিব। চ' এইটো এটা একদমেই পিয়'ৰ এস্থেটিক মুভ। চ' এইটোত দুয়োখন ভৰিয়ে মুভ হৈ থাকে। চ' ফাৰ্ষ্ট আমি এইখন উঠালোঁ, এইটো কথা নহয় যে এইখন ইয়াতে ৰাখি আমি ওপৰেৰে কিক কৰিম। চ' এইটো কথা নহয়, ফাৰ্ষ্ট এইখন উঠালোঁ, এইখনো মুভত থাকিব, দেন এই কিকিং লেগখনটো মুভত থাকিবই, এইখনো মুভত থাকিব। চ' এইখন আমি পিছপিনে টানিম। চ' নন কিকিং লেগখন আমি পিছপিনে শ্লাইটলি টানিম। চ' বাছ মুভত থাকিব আৰু। চ' এইটো কৰিলে বেছি ইজি হ'ব। কিন্তু ফাৰ্ষ্ট যদি এনেকৈ ভাবে যে এইখন বাছ ৰাখিম দেন এইখনেৰে কিক কৰিম, চ' সেইটো বেছি টান হৈ পৰিব আৰু হাইটটো বহুত ডিক্ৰিজ হ'ব। চ' আৰু মেইন কথাটো হ'ল যে প্ৰেক্টিছ। চ' প্ৰেক্টিছ আমি যিমানেই কৰিম সিমানেই আমি বুজি পাম যে মুভটো কেনেকৈ কাম কৰে আৰু কোনটো নিজৰ কাৰণে হেল্পফুল, কোনটো ফৰ্মুলা নিজৰ কাৰণে হেল্পফুল হয়। চ' বেলেগৰ কাৰণে বেলেগ ফৰ্মুলা হেল্পফুল।
সো সেইটোৱে কথা বাৰে বাৰে প্ৰেক্টিছ কৰক প্ৰেক্টিছ জাষ্ট প্ৰেক্টিছ সো এইটোৱে আছিল আমাৰ একদমেই কুইক টিউটৰিয়েল ভিডিঅ' সো ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু ভৱিষ্যতে আমি আৰু এনেকুৱা টিউটৰিয়েল ভিডিঅ' আপলোড কৰিম আৰু যদি কিবা এই ভিডিঅ'টো মানে এই টিউটৰিয়েলটোত যদি কিবা প্ৰব্লেম পাইছে বা বুজি পোৱা নাই আমাক নিশ্চয় কমেণ্টত জনাওক আমি নিশ্চয় হেল্প কৰিম